বিজ্ঞানী সকলৰ গৱেষণাৰ কেতিয়াও অন্ত নাই বিজ্ঞানী সকলে গৱেষণা কৰি গৈছে বিভিন্ন সময়ত আমি শুনিবলৈ পাওঁ বা আমাৰ মনতো এটা প্ৰশ্ন উত্থাপন হয় যে বা প্ৰতিটো প্ৰজন্মতে সেই প্ৰশ্নটো উত্থাপন হয় যে পৃথিৱী ধ্বংস হ'ব নেকি আৰু এনে ধৰণৰ প্ৰশ্নই আসলতে সকলোৰে মনত এনে ধৰণৰ প্ৰশ্নই সদায় দুলা দি যায় বিজ্ঞানী সকলৰ মনতো ব্যতিক্ৰম নহয় বিজ্ঞানী সকলে তাৰ বাবে গৱেষণা কৰি আছে এটা নিৰ্দিষ্ট সিদ্ধান্ত বা এটা নিৰ্দিষ্ট কথাত এতিয়ালৈকে উপনীত হ'ব পৰা নাই যে সঁচাকৈ পৃথিৱী ধ্বংস হ'ব নেকি পৃথিৱী ধ্বংস হ'বও পাৰে গতিকে ভৱিষ্যৎবাণী বিজ্ঞানীসকলে এনেধৰণে দিব পাৰিব যে পৃথিৱী ধ্বংস হ'বও পাৰে কোৱা হয় বা কোনোবা কোনোবা থিয়ৰীত ইতিমধ্যে কোৱা হয় যে এটা বৃহৎ উল্কাপিণ্ডত খুন্দা মাৰি পৃথিৱীখন এদিন ধ্বংস হৈ যাব কিন্তু কথা হৈছে যে পৃথিৱী সঁচাকৈ ধ্বংস হ'ব নেকি যদি পৃথিৱী ধ্বংসও হয় তাৰ বাবেও লাগিব 1000 কোটি বৰ্ষ বহুত বছৰ গতিকে এতিয়া কথা হৈছে যে তাৰ বাবে বিজ্ঞানীসকলে প্ৰস্তুতি চলাইছে নেকি কাৰণ মানুহ থাকিব পৰাকৈ উপযোগী হৈছে পৃথিৱী কিন্তু দেখিবলৈ পোৱা গৈছে সময়ে সময়ে বিজ্ঞানীসকলে বিভিন্ন গ্ৰহত বায়ুৰ সন্ধানত বা ঠিক তেনেধৰণে পানীৰ সন্ধানত নামিছে য'ত মানুহ থাকিব পৰাকৈ মানৱ জীৱন সম্ভৱ হ'ব পৰাকৈ উপযোগী অন্য গ্ৰহ আছে নেকি ইছৰো হওক বা নাছাই হওক এতিয়া প্ৰায় পৰীক্ষা নিৰীক্ষা চলি আছে গৱেষণা চলি আছে দেখিবলৈ পোৱা গৈছে যে তেনেধৰণে যি ধৰণৰ গৱেষণা আছে সেই গৱেষণা চলাই গৈছে গ্ৰহৰ সন্ধানত মানুহ তাত থাকিব পৰাকৈ উপযোগী হ'বনে নহয় বিভিন্ন পৰীক্ষা নিৰীক্ষা চলি আছে আৰু সেই গৱেষণাৰ সেই পৰীক্ষা নিৰীক্ষাৰ কোনো অন্ত নাই কিন্তু তাতে প্ৰশ্নটো এনেকুৱা ধৰণৰ হয় যে হয়তো পৃথিৱী ধ্বংস হ'ব পাৰে নেকি যাৰ কাৰণে পৃথিৱীৰ বাহিৰৰ অন্য গ্ৰহত মানুহ থকা উপযোগী হ'ব পাৰে নেকি সেইবাবে হয়তো এই সন্ধান চলি আছে নেকি এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন মানুহৰ মনত সাধাৰণ মানুহৰ মনত উত্থাপন হয় আৰু যিটো স্বাভাৱিক কথা পৃথিৱীত মানুহ থাকিব পৰাকৈ পৃথিৱীৰ যিটো পৰিৱেশ সেই পৰিৱেশ অন্য গ্ৰহত হ'বগৈ পাৰে নেকি আৰু সেই বিভিন্ন প্ৰশ্ন লৈয়ে তাৰ উত্তৰ বিচাৰিয়ে এতিয়া বছৰ বছৰ ধৰি বিজ্ঞানীসকলে গৱেষণা কৰি আহিছে এতিয়া কথা হৈছে যদিহে পৃথিৱী ধ্বংস হয় কেনেকৈ হ'ব পাৰে গতিকে কেনেকৈ হ'ব পাৰে তাৰ ওপৰতো যিহেতু পৰীক্ষা নিৰীক্ষা চলাই থকা হৈছে এতিয়ালৈকে চাবলৈ গ'লে পৃথিৱীত বিভিন্ন প্ৰলয় আহিছে বিভিন্ন বিপৰ্যয় আহিছে আৰু সেই বিপৰ্যয়সমূহৰ ভিতৰত দেখিবলৈ পোৱা গৈছে ছুপাৰনোভা বিস্ফোৰণেই হওক বা এণ্টাৰাইডৰ পৃথিৱী খুন্দা মৰাই হওক বা জ্বলামুখী বিস্ফোৰণেই হওক জলবায়ু পৰিৱৰ্তনেই হওক বিভিন্ন ধৰণৰ এতিয়ালৈকে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন প্ৰলয় আহিছে বিভিন্ন বিপৰ্যয় আহিছে বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ ঘটিছে কিন্তু পৃথিৱী নিজৰ ঠাইতে অটল হৈ আছে পৃথিৱী ধ্বংস হোৱা নাই গতিকে এনেকুৱা ধৰণৰ বিভিন্ন পৰিক্ৰমা পৃথিৱীয়ে পাৰ কৰি আহিছে 2017 চনত Nature.com প্ৰকাশিত কিছু তথ্য অনুসৰি পৃথিৱীক ধ্বংস কৰিবলৈ কৰাটো ইমান সহজ নহয় পৃথিৱীক ধ্বংস কৰিবৰ বাবে বিশাল অন্তৰীক্ষ শিলৰ প্ৰয়োজন হ'ব গতিকে সেয়া হৈছে Nature.com এক তথ্য অনুসৰি 2017 চনত প্ৰকাশ পাইছিল অৰ্থাৎ যি গৱেষণা সেই গৱেষণা কেনেকৈ চলি আছে চাওক যে 2017 চনতো আনকি এই গৱেষণা চলি আছে যে পৃথিৱী ধ্বংস হ'বলৈ যদি পাৰে বা পৃথিৱী যদি ধ্বংস হয় কেনেকৈ হ'বগৈ পাৰে কেনেকৈ হ'ব পৃথিৱী ধ্বংস পুনৰ এবাৰ এইখিনি উল্লেখ কৰিছোঁ জলবায়ু পৰিৱৰ্তন হৈছে ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে জ্বলামুখী বিস্ফোৰণৰ দৰে প্ৰাকৃতিক ঘটনা সংঘটিত হৈছে ঠিক তেনেধৰণে ছুপাৰনোভা বিস্ফোৰণ হৈছে ঠিক তেনেধৰণে এণ্টাৰাইডে পৃথিৱীক খুন্দা মাৰিছে কিন্তু ধ্বংস হোৱা নাই গতিকে এনেকুৱা ধৰণৰ কিছু তথ্য কিছু প্ৰমাণ বা যুগুতাবৰ বাবে বিজ্ঞানীসকল অহৰহ দিনে নিশাই ব্যস্ত হৈ থাকে ইয়াৰ পূৰ্বে প্ৰকাশ অনুসৰি বা ইয়াৰ পূৰ্বে প্ৰকাশ পাইছিলে যে পৃথিৱীত থিয়া নামৰ এটা ডাঙৰ গ্ৰহে খুন্দা মাৰিছিল কিন্তু সেয়া এতিয়া সম্ভাৱনা কম থিয়া নামৰ যিটো গ্ৰহে পৃথিৱীক খুন্দা মাৰিছিল গতিকে সেই সময়ছোৱাটো যিহেতু একো নহ'ল গতিকে কোৱা হয় যে এতিয়া অন্ততঃ তেনেকুৱা কোনো ধৰণৰ সম্ভাৱনা ভৱিষ্যতলৈও নাই যদি তেনেকুৱাও নহয় তেতিয়াহ'লে কি হ'ব পাৰে যাৰ ফলত পৃথিৱী ধ্বংস হ'ব পাৰে যদিহে পৃথিৱী ধ্বংস হয় এতিয়া প্ৰশ্ন হয় ডি অক্সিজেনৰ দ্বাৰা ধ্বংস হ'ব পাৰে নেকি প্ৰায় 2.5 আৰৱ বৰ্ষৰ পূৰ্বে গ্ৰেট অক্সিডেশ্যন ইভেণ্ট নামৰ এক ঘটনাই আমাৰ পৃথিৱীত শ্বাস প্ৰশ্বাস ল'ব পৰা এটা পৰিৱেশৰ সৃষ্টি কৰিছিল শ্বাস প্ৰশ্বাস ল'ব পৰা এটা পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু যাৰ ওপৰত নিৰ্ভৰ কৰি এতিয়া মানৱ সমাজ জীয়াই আছে বা এতিয়া যাৰ ওপৰত নিৰ্ভৰ কৰি আছে বা এনেকুৱা ধৰণৰ এতিয়া জীয়াই থকাৰ যিটো পৰিৱেশ উশাহ নিশাহ লোৱা শ্বাস প্ৰশ্বাস লোৱাৰ যিটো পৰিৱেশৰ সৃষ্টি হ'ল তাৰ ওপৰত নিৰ্ভৰ কৰিয়ে সেই পৰিৱেশটোৰ সৃষ্টি হৈছে আমি পুনৰ এবাৰ সেই পৰিৱেশৰ ওপৰত কৈ দিবলৈ ওলাইছোঁ যে ডি অক্সিজেনৰ দ্বাৰা
পৃথিবী ধ্বংস হওয়ার যেটা প্রশ্ন উত্থাপন হয় এখানে উল্লেখ করা পারি যে 2.5 আরব বর্ষর পূর্বে গ্রেট অক্সিডেশন ইভেন্ট নামের এক ঘটনায় আমার পৃথিবীক শ্বাস প্রশ্বাস লব পড়া একটা পরিবেশ সৃষ্টি করেছিল গতিকে তারপর যার উপর আমি নির্ভর করে আছো বা শ্বাস প্রশ্বাস লব পড়া একটা পরিবেশের সৃষ্টি হয়েছে কিন্তু এটা আকো ডি অক্সিজেনের ঘটনা পুনরাবৃত্তি হব নাকি এনেকা ধরনের কিছু প্রশ্ন আহি পড়ে নেচার্স কমিউনিকেশন অধ্যয়নের মতে জলবায়ু পরিবর্তনের ফলত মহাসাগর সমূহত অক্সিজেনের স্তরের অভাব ঘটিছে যার ফলত সামুদ্রিক যেসমূহ জীব আছে সেই জীব সাধারণত লাহে লাহে নোহা হয়ে আছে অর্থাৎ যেটা জলবায়ু পরিবর্তন কিন্তু মূল কারণ কারণটা হয়েছে গ্লোবেল ওয়ার্মিং আর বারম্বার কই থাকা হয়েছে পৃথিবী ধ্বংস এনে ধরনের নহয় যেহেতু আরম্ভণিতে কোয়া হয় যে কোনবা একটা বৃহৎ উল্কাপিণ্ড খুন্দা মারিব নাকি বা কোয়া হয় যে এটা থিয়া নামের যেটা গ্রহে খুন্দা মারিছিল বা এনেকা ধরনের কিনা ঘটনা ঘটিব নাকি এনেকা বৃহৎ একটা ঘটনা ঘটিব নাকি যেটো ঘটনা পৃথিবীখন ধ্বংস করব পারে নাকি কিন্তু কথা হয়েছে যে জলবায়ু পরিবর্তন কিন্তু একটা ডাঙর কথা যার ফলত ইতিমধ্যে আমি কইছোঁ যে ইতিমধ্যে কোয়া হয়েছে নেচার্স কমিউনিকেশনের অধ্যয়ন অনুসরি বহুকেইগৰাকী বিশেষজ্ঞৰ অধ্যয়ন অনুসৰি কোৱা হৈছে যে জলবায়ু পৰিৱৰ্তনৰ ফলত মহাসাগৰসমূহৰ অক্সিজেনৰ স্তৰৰ অভাৱ ঘটিছে আৰু যাৰ বাবে সমুদ্ৰ জীৱ লাহে লাহে শেষ হৈ আহিছে এটা প্ৰশ্ন হয় এনেকৈ পৃথিৱী লাহে লাহে ধ্বংসৰ গৰাহত গৈ আছে নেকি বা ধ্বংসৰ গৰাহলৈ গৈ আছে নেকি বা পৃথিৱী এনেকৈ ধ্বংস হ'ব পাৰে নেকি বিভিন্ন পৰীক্ষা নিৰীক্ষা চলি আছে বিভিন্ন তথ্য হাতত আহি আছে আজি যদি আমি এইখিনি কথা বা এইখিনি তথ্য আমি লাভ কৰিছোঁ বা আহৰণ কৰিছোঁ কাইলৈ দিনটোত হয়তো আৰু নতুন তথ্য আহিব কথাটো এনেকুৱা নহয় যে পৃথিৱী ধ্বংস হ'ব বা পৃথিৱী ধ্বংস গৰাহলৈ গৈ আছে গতিকে আমি ভয় খাব লগা কথা বিজ্ঞানীসকলে কৈছে কথাটো তেনেকুৱা নহয় পৰীক্ষা নিৰীক্ষা চলি আছে গৱেষণা চলি আছে আজি যদি আমি এইখিনি কথা বা এইখিনি তথ্যৰ ভিত্তিত কথা কৈছোঁ কাইলৈ হয়তো সেই তথ্য সলনিও হ'ব পাৰে কিন্তু এটা এইটো এটা হৈছে পৰীক্ষাহে মাথো এইটো এটা হৈছে গৱেষণাহে মাথো যে সদায় এটা প্ৰশ্ন থাকে যে পৃথিৱী ধ্বংস হ'বগৈ নেকি পৃথিৱীখননো ধ্বংস হ'বগৈ কেনেকৈ বা যিহেতু কোৱাই হৈছে যে অন্য গ্ৰহত যেতিয়া সন্ধান কৰিব বিচৰা হৈছে পানীৰ সন্ধানত নামি পৰিছে অন্য গ্ৰহত মানুহ থাকিব পৰাকৈ উপযোগী হয়নে নহয় তাৰ বাবে যিহেতু ইতিমধ্যে বিজ্ঞানীসকল ব্যস্ত হৈ পৰিছে নাছাই হওক ইছৰই হওক গতিকে এনেধৰণে যিটো মহাকাশ যান প্ৰেৰণ কৰিছে তাৰ ওপৰত আমি এতিয়া শেহতীয়াকৈ দেখিছোঁৱেই গতিকে তেনেকুৱা ধৰণৰ যিবোৰ কথা চলি আছে সেইবোৰৰ পৰা অন্তত এটা মনলৈ প্ৰশ্ন আহে যে কিহৰ বাবে এনেকুৱা ধৰণৰ সন্ধান চলি আছে নহয় কথা হৈছে যে বিজ্ঞানীসকলে এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ উৎসুকতাসমূহৰ এটা সমাধান উলিয়াবৰ বাবে যে এই প্ৰশ্নবোৰ সাধাৰণ ৰাইজৰ মনত থকা বিজ্ঞানীসকলৰ মনত থকা মানুহৰ মনত থকা এই বিভিন্ন প্ৰশ্নৰ উত্তৰ বিচাৰি বিজ্ঞানীসকলে এনেধৰণে অনুসন্ধান চলাই গৈছে তাৰ মাজতে গামা কিৰণ বিস্ফোট হ'ব পাৰে নেকি যি পৃথিৱীখন ধ্বংস কৰিব পাৰে নেকি এনেকুৱা ধৰণৰ প্ৰশ্নও আহে কোৱা হয় যে এতিয়ালৈকে যিহেতু গামা কিৰণৰ বিস্ফোটৰ দৰে ঘটনা অন্য যিবোৰ গেলেক্সি তাত দেখিবলৈ পোৱা যায় যদি তেনেকুৱা হয় তেতিয়াহ'লে সমুদ্ৰৰ ওপৰৰ ভাগত থকা যিসমূহ জীৱ আছে সেই সম্পূৰ্ণৰূপে শেষ হৈ যাব বুলি এটা ধাৰণা কৰা হৈছে আৰু এটা কথা জানিব পৰা গৈছে যে গামা কিৰণে বায়ুমণ্ডলীয় অক্সিজেন আৰু নাইট্ৰজেনক ভাঙি পেলায় আৰু যাৰ ফলত গেছ নাইট্ৰজেন ডাইঅক্সাইডৰ পৰিৱৰ্তন হৈ যায় আৰু যাৰ ফলত এটা স্মগৰ দৰে ৰূপ ধাৰণ কৰে এটা ধুঁৱলি কুঁৱলি হৈ পৰে এটা ধোঁৱাময় হৈ পৰে স্মগ হৈ পৰে আৰু যি হয়তো কোৱা হৈছে যে ইমান প্ৰদূষণ হৈ পৰে বা প্ৰদূষিত যিসমূহ চহৰ আছে সেই চহৰসমূহৰ ওপৰৰ ভাগত সূৰ্যৰ পোহৰ পৰাৰ ঠাইত অন্ততঃ সূৰ্যৰ পোহৰ পৰিব নিদিয়া এটা পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আৰু যাৰ ফলত হয়তো হিমযুগৰ আৰম্ভণি হ'ব পাৰে আৰু সেয়াও জলবায়ুৰ পৰিৱৰ্তন সেয়াও আমি দেখিবলৈ পাওঁ যে অত্যাধিক প্ৰদূষণৰ ফলত গতিকে এনেকুৱা ধৰণৰ এটা হ'বগৈ পাৰে নেকি যে অত্যাধিক প্ৰদূষণৰ ফলত যিসমূহ প্ৰদূষিত চহৰ আছে সেই চহৰসমূহত সূৰ্যৰ কিৰণ পৰা বন্ধ হৈ যাব পাৰে নেকি আৰু যাৰ ফলত হিমযুগ আৰম্ভ হ'ব পাৰে নেকি এতিয়া কথা হৈছে এইসমূহ প্ৰশ্নহে মাথোঁ এয়া প্ৰশ্ন এটা সম্ভাৱনা হ'ব পাৰে নেকি এই নেকি শব্দটো এই গোটেই কথাখিনিৰ লগত জড়িত হৈ আছে কথা হৈছে যে যেতিয়া চন্দ্ৰযান তিনি প্ৰসংগ আহিলে যেতিয়া আদিত্য এলৱানৰ কথা আহিলে গতিকে যেতিয়াৰে পৰা আচলতে মহাকাশৰ কথা আহিলে মহাকাশৰ গতিবিধিৰ ওপৰত সকলোৰে দৃষ্টি নিবদ্ধ হ'বলৈ ধৰিলে সকলোৰে জ্ঞান আহৰণ কৰিবলৈ চেষ্টা কৰিবলৈ ধৰিছে সকলোৱে বহুখিনি কথা জানিবলৈ চেষ্টা কৰি আছে আৰু তাৰ মাজতে এইসমূহ পৰীক্ষা নিৰীক্ষা যিসমূহ খবৰ অনুযায়ী বাহিৰলৈ আহিছে পোহৰলৈ আহিছে তথ্যসহ জনাব বিচৰা হৈছে এটা ধাৰণা কৰি লোৱা হৈছে আৰু বিজ্ঞানীসকলৰ পুৰণি যিসমূহ তথ্য পাতি বা এতিয়া আমি 2017 চনত
নিৰ্বাচনৰ যেতিয়া আমি কথা কৈ আছো গটিকে তেনুকা ধৰণৰ কিছু তথ্য পুনৰবাৰ পুহৰলে আহিছে পুনৰবাৰ এই কথাবোৰ বা এই খবৰবোৰ ভাইৰেল হৈ পৰিছে আৰু এই খবৰবোৰৰ ওপৰত ভিত্তি কৰি এনুকা ধৰণৰ নন তথ্য আমিও দি যাবলৈ চেষ্টা কৰিম কিন্তু কথা হৈছে পৃথিৱী ধ্বংস হবলৈ বা পৃথিৱী যে ধ্বংস হ'ব সেয়া ভয় কৰিবলগা কথা না পৃথিৱী ধ্বংস হবলৈ এতিয়াও 1000 কোটি বৰ্ষ আছে যেন হওক এই বিশেষ প্ৰতিবেদনৰ পৰা মই পাপৰে বিদায় লৈছো নমস্কাৰ